নহলে আকৌ পিছত মই ফাঁকি দি থকা বুলি ভাবিবা নহয়। মা, তোমালোকৰ মতে আমাৰ ঘৰৰ প্ৰধান সমস্যাটো হৈছে ৰঞ্জিত। ধৰি লোৱা মই ঘৰৰ সমস্যাটো আঁতৰ কৰিবলৈ গুৱাহাটীলৈ যাওঁ। মা, ৰঞ্জিত এতিয়াৰ পৰা গুৱাহাটীত থাকিব, মই তাইক থবলৈ যাওঁ। ঘৰৰ সমস্যাটো আঁতৰত থাকিলে আই হোপ কাৰো একো প্ৰব্লেম নহ'ব। কিন্তু মোৰ পৰা একো পজিটিভ ৰিপ্লাই নোপোৱাৰ কাৰণে কোৰ্টৰ সহায় লৈছে। এতিয়া দেখোন এইটো বৰ ডাঙৰ কথাই হ'ল। এনেই ঘৰখনত ইমানবোৰ সমস্যা, এতিয়া আকৌ এইবোৰ। এতিয়াৰ পৰা আমি দুয়ো দুটা বেলেগ বেলেগ জীৱন পাৰ কৰিব লাগিব। এইবোৰ কৰি জানো আমি নিজক কষ্ট দি থকা নাই? আমি ইচ্ছা কৰিলে একেলগেও থাকিব পাৰিলোহেঁতেন। কেৱল আনৰ কথা ভাবি আনক দেখুৱাবলৈ আমি এইবোৰ কৰি আছোঁ। এইবোৰ কেনেকুৱা কি ময়ো ভালকৈ নাজানো। কেছটো যিহেতু কোৰ্টত উঠিল, আমি উকিল এজনৰ লগত আলোচনা কৰিব লাগিব। তেওঁলোকতকৈও ভাল উকিল এজন ধৰক, লাগিলে টকা পইচাই খৰচ হ'ব, কিন্তু কেছটো আমাৰ পক্ষত থাকিব লাগিব। এইবোৰ আকৌ ঝামেলা, কি যে হ'ব নহয়। অঁ পল্লৱ, কি খবৰ? ভালে আছো। তোমাৰ? আছো দিয়া। মাজতে তোমাৰ কথাবোৰ শুনিহে বেয়া লাগে। কিনো ক'ম পল্লৱ, তোমাক লগ পাইছোঁ যেতিয়া কথাবোৰ ভালকৈ ক'ম। ৰুমটো চালা নে নাই? অঁ, ভাড়া ৰুম এটা চালোঁ। তোমাৰ পচন্দ হ'ব লাগে। সা সুবিধা ঠিকে আছেনে চব? সা সুবিধা সকলো ঠিকে আছে, কিন্তু ৰুমটোত থাকিব কোন? মই থাকিম। তুমি গুৱাহাটীত থাকিবা নেকি? অঁ। হঠাৎ এনেকুৱা এটা সিদ্ধান্ত ল'লা? তোমালোকে অফিচত কামবোৰ ভালকৈ কৰা নে ফাং ফুং কৰা সেইটোহে চাবলৈ আহিছোঁ। তুমিহে কৈছিলা অফিচৰ কামবোৰ অকলে চম্ভালিব নোৱাৰোঁ বুলি, সেইকাৰণে মই গুচি আহিলোঁ। হয় নেকি? তুমি সেই ৰুমটোত থাকিলে একো অসুবিধা পাব নালাগে, বিশেষ চিন্তা কৰিবলগীয়া একো নাই। অলপ ৰুমটোৰ পৰা অফিচলৈ কিমান দূৰ? ওচৰতে। আৰু অহা যোৱাৰ ব্যৱস্থা কেনেকুৱা? অহা যোৱাৰ সা সুবিধা সকলো ঠিকে আছে, কিন্তু তোমাৰতো গাড়ী আছে। আৰে মোৰ কথা বাদ দিয়া, বাকী মানুহবোৰ কেনেকৈ অহা যোৱা কৰে? মানে মই কমিউনিকেশ্যনৰ কথা কৈছোঁ। কমিউনিকেশ্যন খুবেই ভাল। ৰুমটোৰ ওচৰতে তুমি বাছ, অটো, কেব এইবোৰ সকলো পাই যাবা। আচ্ছা ব'লা, তেতিয়াহ'লে এবাৰ ঘৰটো চাই ব'লা। আহা, মোৰ বাইক আছে। ঠিক আছে, তেনেহ'লে তুমি আগবাঢ়া, ময়ো গৈ আছোঁ। ঠিক আছে। কথাটো আপুনি ঠিকেই ভাবিছে। আচলতে তেখেতে কোৰ্টৰ পৰা এটা পাৰ্মিশ্যন বিচাৰিছে। চাবলৈ গ'লে কথাটো একেবাৰে সৰু, নিজৰ ছোৱালীজনীক চাবলৈ দেউতাক হিচাপে সকলোৰে ইচ্ছা থাকে। কোৰ্টৰ পাৰ্মিশ্যনটো পালে কোনো অসুবিধা কৰিব নোৱাৰে। মই সেইবোৰ বুজি পাইছোঁ, কিন্তু কথাবোৰ কোৰ্টৰ কাষ চপাৰ কাৰণেহে। আপুনি চিন্তা কৰিবলগা একো নাই, এতিয়া সন্তানটো সৰু হৈ আছে, গতিকে মাকৰ পৰা কোনো আঁতৰ নকৰে। কিন্তু ইন ফিউচাৰ সন্তানটো কাৰ লগত থাকিব সেয়া কোৰ্টে বিচাৰ কৰিব। মোৰ মতে কথাবোৰ বুজাবুজিৰ মাজত থাকিলে কোৰ্টলৈ অহাৰ কোনো প্ৰয়োজনেই নাছিল। সেইটোতো হয়। আচ্ছা, আপুনি যদি নিজেও সন্তানটি মাকৰ লগত থকাটোৱে বিচাৰিছে, তেনেহ'লে কেছ কৰিবই লাগিব। বাকী বাদ দিয়ক, আমি এতিয়া সৌ তাতে বহি আলোচনা কৰোঁগৈ। আহক বোলক। আহক। কিন্তু তুমি ইয়াত থাকিলে নগাঁৱৰ অফিচটো কোনে চাব? দেউতা আছে নহয় তাত, দেউতাই চাব আকৌ। অঁ, তুমি মোৰ কাৰণে সকলোবোৰ এৰি ইয়ালৈ গুচি আহিব লগা কিয়? তুমি এইটো কৈছিলা অফিচৰ কামবোৰ অকলে চম্ভালিব পৰা নাই বুলি, সেইকাৰণে মই তোমাক শিকাবলৈ গুচি আহিলোঁ। আৰু যেতিয়ালৈকে শিকাই নহয় মই গুৱাহাটীতে চাম। এখেতে মৃত্তিক চৌধুৰী। নমস্কাৰ। নমস্কাৰ। পলাকে মোক সকলোবোৰ কথা কৈছে আগতে। মানে পল্লৱ, পল্লৱ এখেতে মোৰ নামটো ভালকৈ নাজানে। এই কিবা নাম চামবোৰ বৰ খেলিমেলি লাগে হে মোৰ। একো নহয় দিয়ক, মই আপোনালোকৰ ৰুমটো চালোঁ, ভাল লাগিছে। এতিয়া খালি বাকী কথাবোৰহে বাকী ওলাই আছে। আহা, ভিতৰলৈকে আহা। ঠিক আছে পল্লৱ। কাবেৰী, তই মিছামিছি কথাবোৰ ইমানকৈ চিন্তা কৰি আছ? দেউতাৰ উকিলৰ লগত কথা পাতিবলৈ গৈছে নহয়, আহি লওক ৰ। এইবোৰ সকলো পৱনৰ মাকজনীৰ চাল। তেওঁ মোৰ আৰু পৱনৰ মাজত সম্পৰ্কৰ আউল লগাবলৈ এইবোৰ ভাওনা কৰিছে। এইবোৰ ভাওনা কৰিলে নহ'ব কি? মিছাতে টকা পইচাবোৰ পানীত পেলোৱাহে হ'ব। আহিলে? অঁ। উকিলৰ লগত কথা পাতিলেনে? পাতিলোঁ। কি ক'লে উকিলে? আমিও এটা কোৰ্ট কেছ কৰিব লাগিব আৰু নোটিছৰ দিনমতে কোৰ্টত হাজিৰ হ'ব লাগিব। ভাল উকিল এজন পাইছোঁ, কথাবোৰ মই তেওঁক ভালকৈ বুজাই কৈছোঁ। এবাৰ তই উকিলৰ ওচৰলৈ গৈ কথাবোৰ ভালকৈ খুলি ক'বি। হ'ব দেউতা, মাত্ৰ শিল্পী মোৰ লগত থাকিবনে? মইতো সেইটোৱে চেষ্টা কৰিছোঁ।
কথাবোৰ গৈ কোৰ্ট পালেগৈ যেতিয়া ডিভৰ্চৰ কথাও আমি চিন্তা কৰিব লাগিব। কথাটো ময়ো ভাবিছোঁ, ভাল হ'ব হ'ব বুলি আশা কৰি থকাতকৈ কিবা এটা উপায় লোৱাটোৱে ভাল হ'ব। পৱনৰ লগত তথাপিও মই এবাৰ কথা পাতিম। কোনো দৰকাৰ নাই, এইবোৰ কথা তেওঁলোকে আৰম্ভ কৰিছে যেতিয়া আলোচনা কৰাৰ কোনো প্ৰয়োজন নাই। প্ৰয়োজন আছে, তেওঁৰ ইচ্ছা নাথাকিলে তই অকলে ডিভৰ্চ ল'ব নোৱাৰ। এই ক্ষেত্ৰত দুয়ো পক্ষৰ সন্মতিৰ প্ৰয়োজন আছে। কোৰ্টত কি ক'ব লাগে সেয়া মই জানো। মিছা অপবাদ কিছুমান মই পৱনৰ ঘৰখনৰ ওপৰত দিব পাৰোঁ। কেৱল শাৰীৰিক আৰু মানসিক অত্যাচাৰৰ বলি হৈ মই এনেকুৱা থকা বুলি ক'লে হ'লতো ডমেষ্টিক ভাইলেঞ্চ। এইবাৰ সিহঁতৰ ঘৰখনকো এই শিকনি দিব লাগিব। হ'ব, এইবোৰ কথা যাতে শিল্পীয়ে নাজানে, তাই এইবোৰ কথা জানিলে কথাটো বেয়া হ'ব। মই লাইচেন্সখন দি ভুলেই কৰিলোঁ নেকি? মৃত্তিকে যদি পিছত দেখা পায় তাততো মোৰ নামটো পলাশ বুলি আছে, সি দেখোন লাইচেন্সখন দেখিলেই গম পাই যাব। তেতেৰি মোক কিহে পাইছিলে সেইখন দিবলৈ? মৃত্তিকেতো কথাটো গম পাই গ'লে বৰ ডাঙৰ কথা হ'ব, চে বৰ বেয়া কথা হ'ব। কি ভাবি আছা? মই এতিয়া এফালে ওলাই যাম। আহিছিলাহে? ছাৰৰ বোলে ঘৰটো পচন্দ হৈছে, এতিয়া অলপ বজাৰ কৰিম বুলি কৈছে। এতৰা বিছনা আলনা এইবোৰ আৰু, মই ছাৰক কিনা মেলাত সহায় কৰি দিব লাগে। ছাৰে বোলে এইবোৰ অকলে কৰি ভাল নাপায়। কোন থাকিবনো ঘৰটোত? জানো কোনবা থাকে। অঁ ঠিকে আছে, তেতিয়াহ'লে তুমি সোনকালে যোৱা। অ' এটা কাম কৰোঁ নেকি? কি কাম? বজাৰ কৰিতো ৰাতি দেৰিও হ'ব পাৰে, ছাৰক নহ'লে ইয়ালৈকে মাতি দিয়া ভাত সাজ খোৱাকৈ ঘৰলৈ। অঁ মাতি দিয়া, কি কথা আছে, মই যা যোগাৰখিনি কৰোঁ তুমি বজাৰখিনি কৰি আনা। আৰু এনেও ছাৰকটো লগেই পোৱা হোৱা নাই, সেই সুবিধাতে চা চিনাকিও হ'ব পাৰি, আৰু এনেকুৱা মানুহ হাতত ৰাখি থোৱাটো ভাল। ঠিক আছে মই এতিয়া আহিছোঁ। অঁ ক'বলৈ নাপাহৰিবা কিন্তু, যোৱা। খুৰাৰ দেখোন তাৰ চাহটোকে সহ্য নকৰে। হয় নেকি? তেতিয়াহ'লে আপুনি নজনাকৈ হয়তো খুৰাই পলাশৰ লগত সম্পৰ্ক ৰক্ষা কৰি আহিছে। কি তই এইবোৰ কি কৈছ? ভালকৈ বুজাই কচোন কি ক'ব খুজিছ। খুৰা বহিছে, জেঠাই ওলাইছে নাই? ওলাইছে। ও জেঠাই, জেঠাই, ও জেঠাই, ইমান দেৰি কৰিছে যে তই আহিলি। মই অথনিৰে পৰা ওলাই তোলৈ ৰৈ আছো, ইমান দেৰি কৰিব লাগে নে? এতিয়া মইহে দেৰি কৰিলো। অঁ বলক সোনকালে বলক, আপোনাক বাছ ষ্টেণ্ডত পেলাই মই গুৱাহাটীলৈ যাম। পেলাই মানে? নহয় মানে মই আপোনাক বাছ ষ্টেণ্ডত নমাই ময়ো গুৱাহাটীলৈ যাম। অশ্ৰু মই যাওঁগৈ দে, ঘৰৰ পৰা ফোনটো নহা হ'লে আৰু দুদিনমান থাকিব পাৰিলোহেঁতেন, এতিয়া আৰু উপায় নাই। অ' একো নহয় বাইদেউ, ৰুণৰ অকণমান গুৱাহাটীত ঠানঠিত লাগক, তাৰপাছত দুয়োজনী এবাৰ গৈ। আপোনালোক দুয়োজনী গুৱাহাটীলৈ গৈ আমাৰ টেনচন বঢ়াব নালাগে, যাওঁ বুলি ভাবিলে মোক ক'ব, মই লৈ যাম। আহক এতিয়া। তোৰ যাবৰ হ'লেই নেকি? এৰাও মই যাওঁগৈ, ফোন কৰি খা খবৰবোৰ দি থাকিবি, ছোৱালীজনীক পিছে দুখ নিদিবি। ৱাহ জেঠাই, এনেকৈ লেকচাৰ পিটি থাকিলে কিন্তু মোৰ দেৰি হ'ব, কৈ দিছোঁ। এই উভত গুৰে নচাটোৰ পৰা শান্তি দেখাৰ কথাও পাতিব নোৱাৰোঁ। ৱাহ জেঠাই, আপোনাৰে গালিটো খাবৰ কাৰণে মই উঠনিৰ পৰা হুলস্থুল কৰি আছিলোঁ, আপুনি কিন্তু ধন্য দেই। এতিয়া আহক আহক। ৰুমটো কেনেকুৱা? ভালেই, সকলো সা সুবিধা আছে, তোমাৰ পচন্দও হ'ব লাগে।
আপোনাৰ যদি পছন্দ হৈছে মোৰ কবলগীয়া একো নাই। আৰু পল্লৱেতো সেইটো ৰুমত মইহে থাকিবলৈ অহা বুলি ভাবিছিল। ফোন কৰো জানো? নাই, একেবাৰে ৰুমতে লগ কৰিম। আপুনি সেই পল্লৱ বোলা ল'ৰাজনক মই আহিছোঁ বুলি কোৱা নাই নেকি? নাই কোৱা। কিয়? মই আচলতে সকলোকে অফিচত গৈ ছাৰপ্ৰাইজ দিম বুলিয়ে ভাবিছোঁ। হেই, সেইবোৰ নোৱাকৌ কিয় কৰিব লাগে? এক্সকিউজ মি, মৃত্তিক চৌধুৰী কোনটো ৰুমত আছে? মৃত্তিক চৌধুৰী 311 আপোনাৰ ছেকেণ্ড ফ্ল'ৰ 311 নম্বৰত আছে। অ'কে, থেংক ইউ। ৰ'বা, তুমি অলপ দেৰি অকলে থাকিব পাৰিবা নহয়? পাৰিম, কিয়? মানে পল্লৱক মাতি পঠিয়াইছিলোঁ, ৰুমটো অলপ কাম বাকী আছে। দেৰি হ'ব নেকি? অলপ দেৰি হ'বও পাৰে, তোমাৰ যদি কিবা প্ৰব্লেম হয় মোলৈ ফোন কৰিবা। ঠিক আছে দিয়ক, পাৰিম মই অকলে। ঠিক আছে, বাৰু, বাই বাই। বাই। পল্লৱ, তুমি? অহ, মৃত্তিক, মই তোমাকে বিচাৰি আহিছিলোঁ। তোমাৰ ৰুমটো বিচাৰি পোৱা নাই। ৰুম এইটোৱে। এটা কাম কৰোঁ, মোকটো লগ পালাই আৰু সোমাব নালাগে। হয়, বজাৰখিনি কৰি লওঁ আগে। অঁ, মোৰ একো প্ৰব্লেম নাই, তুমি যদি ৰেডি আছা আমি যাব পাৰোঁ। ব'লা, মইতো ৰেডি আছোঁ। ব'লা। শুনকচোন, ৰঞ্জুনক লগ পালিনে? মোৰ ৰঞ্জুনৰ লগত কথা বতৰা হৈ আছে, কিন্তু তাই গুৱাহাটীত ক'ত থাকে মই এতিয়ালৈকে নাজানো। পিছে মোৰ ইয়াতে হঠাৎ কাম এটা ওলোৱাৰ বাবেহে মই লৰালৰিকৈ আহিব লগা হ'ল। কি কাম নো? আপোনাৰ লগত আলোচনা কৰিম বাৰু, কিন্তু আপুনি মোক সঁচা কথা ক'ব দেই। কি কথা আগতে কচোন ভালকৈ। আছে আছে চাগে ভিতৰতে ক'ৰবাত, কচোন। আচ্ছা শুনকচোন, মানে আপোনালোকে বাৰু পলাশৰ লগত সম্পৰ্ক ৰাখি আহিছে নেকি? পলাশ? হা, এইবোৰ কি সুধিছ? খুৰাৰ দেখোন তাৰ চাহটোকে সহ্য নকৰে। হয় নেকি? তেতিয়াহ'লে আপুনি নজনাকৈ হয়তো খুৰাই পলাশৰ লগত সম্পৰ্ক ৰক্ষা কৰি আহিছে। কি? তই এইবোৰ কি কৈছ? ভালকৈ বুজাই কচোন কি ক'ব খুজিছ। এই যে পল্লৱ নামৰ ল'ৰাজন, গুৱাহাটীত এক্সিডেণ্ট হওঁতে খুৰাক যে সহায় কৰিছে, মনত আছে কচোন? সেই ল'ৰাটো আন কোনো নহয়, কেৱল পলাশ। ৰচোন, পৰিও আগতে এই কথাটো এবাৰ কৈছিল, কিন্তু আজি মই গম পাই আহিছোঁ খুৰী, সিয়ে পলাশ। খুৰাই হয়তো আমি গম নোপোৱাকৈ ইমান দিনে তাক লগো পাইছে আৰু তাৰ লগত কথাও পাতিছে। এনেকুৱা হ'লেতো তেখেতে মোক কথাটো ক'লেহেঁতেন। তাকেইতো ময়ো চিন্তা কৰিছোঁ খুৰী, তেওঁ এই কথাবিলাক আমাৰ পৰা লুকুৱাৰ যুক্তি কি? কাৰণ পলাশ এইখন ঘৰৰ জোঁৱাই, তাৰ এইখন ঘৰৰ লগত সম্পৰ্ক থকাটো একো ডাঙৰ কথা নহয়, তাতে গুণগুণৰ ভৱিষ্যতটো তাৰ হাতত আছে। তথাপিও খুৰাদুৱে আমাৰ পৰা কথাবিলাক কিয় লুকুৱাবলৈ চেষ্টা কৰিছে বাৰু? মই তেখেতক কথাবোৰ ভালকৈ সুধিবই লাগিব। শিল্পীৰ মই দেউতাক, দেউতাক হিচাপে মোৰো দায়িত্ব আছে। আমাৰ কাৰণে শিল্পীৰ জীৱনটো শেষ হৈ যাবলৈ দিব পাৰি জানো? আপুনিয়ে কওক দেউতা। মানে পৱন, দেউতাক হিচাপে মোৰ ছোৱালীজনীৰ কাষত থাকি মোৰ তাইক মৰম কৰিবলৈ মন নাযায় জানো? মই কথাবোৰ বুজাবুজিৰে আগবাঢ়িব বিচাৰিছিলোঁ, কিন্তু কাবিৰীয়ে জানো মোৰ কথাবোৰ মানি ল'লে। সকলোৱে নিজৰ কথাটোহে ভাবিছে, এবাৰ মোৰ কথাও ভাবি চাওকচোন।
এয়া আজিৰ পৰা এইখনে তোমাৰ ঘৰ। ধুনীয়া, কিন্তু বস্তুবোৰ দেখোন ধুনীয়াকৈ সজাই থোৱা আছে। কিয়? মই দেখোন কালি তোমাক কৈছিলোঁ পল্লৱৰ লগত গোটেইবোৰ বজাৰ কৰি মই ৰুমটো ঠিক ঠাক কৰি গৈছোঁ। এতিয়া মাত্ৰ আৰু কেইটামান কামহে বাকী আছে, তাৰপিছত আৰু টেনশ্যন নাই। মই মাত্ৰ বস্তুবোৰ ঠিক ঠাকেই কৰিছোঁ, তোমাৰ যদি পচন্দ নহয় মোক ক'বা, মই থাকোঁতে ইফাল সিফাল কৰি ল'ব পাৰোঁ। বাপৰে, আপুনি অকলে ইমানখিনি কৰিব পাৰিব বুলি মই ভবাই নাছিলোঁ। হ'ব দিয়া, এতিয়া এইবোৰ কথা বান্ধ দিয়া, সোনকালে কামত ধৰিব লাগে। আৰু ৰুণঝুন, তোমাৰ প্ৰয়োজনীয় সামগ্ৰীবোৰ মই অলমষ্ট কিনিছোঁৱেই, তোমাৰ যদি কিবা লাগতিয়াল আছে মোক লিষ্ট এখন বনাই দিয়া, মই লৈ আহোঁগৈ। ঠিক আছে, বহক দেউতা। কওকচোন দেউতা, কিবা কথা লৈ আহিছিল নেকি? তোমাক এবাৰ লগ পাবলৈ আহিছিলোঁ। হয়, কওকচোন। তুমি এইবোৰ কি কৰিছা পৱন? ঘৰলৈ কোৰ্টৰ নটিচ পঠাইছা যে, ঘৰখনৰ ইমানবোৰ সমস্যা সকলোবোৰ তুমি গম পাইছাই, তাৰপিছতো চোৱা, ইমান ডাঙৰ সমস্যা এটা আমি কোনোমতে পাৰ কৰিছোঁ, আৰু এটা নতুন সমস্যা। তোমাৰ যদি কিবা অভিযোগ আছিল মোক ক'ব লাগিছিল। মই দেউতাকজন এতিয়াও জীয়াই আছোঁ নহয়। দেউতা ৰ'বচোন, মই কথাবোৰ আপোনাক ক'ম, অধৈৰ্য নহ'ব। আচলতে কামবোৰ আপোনালোকক নজনোৱাকৈ কৰা নাই। মই কাবেৰীক মাতি তাইৰ লগত কথা পাতিছিলোঁ। আমাৰ মাজত ডিফাৰেঞ্চ যিয়ে নহওক কিয়, শিল্পীৰ কথাটো আমি ভাবিব লাগিব। শিল্পীৰ ভৱিষ্যতৰ কথা ভাবিয়ে মই কাবেৰীৰ লগত কথা পাতিছিলোঁ যেন আমি একেলগে থাকোঁ, কিন্তু কাবেৰীয়ে মোৰ কথাটো নুবুজিলে। শিল্পীৰ মই দেউতাক, দেউতাক হিচাপে মোৰো দায়িত্ব আছে। আমাৰ কাৰণে শিল্পীৰ জীৱনটো শেষ হৈ যাবলৈ দিব পাৰি জানো? আপুনিয়ে কওক দেউতা। মানে পৱন, দেউতাক হিচাপে মোৰ ছোৱালীজনীৰ কাষত থাকি মোৰ তাইক মৰম কৰিবলৈ মন নাযায় জানো? মই কথাবোৰ বুজাবুজিৰে আগবাঢ়িব বিচাৰিছিলোঁ, কিন্তু কাবেৰীয়ে জানো মোৰ কথাবোৰ মানি ল'লে। সকলোৱে নিজৰ কথাটোহে ভাবিছে, এবাৰ মোৰ কথাও ভাবি চাওকচোন। মই কেনেকৈ জীয়াই আছোঁ, মই জীৱনটো কেনেকৈ কটাইছোঁ, সকলো থাকিও আজি মই অকলশৰীয়া। নিজৰ ছোৱালীজনী, নিজৰ পত্নীৰ লগত আজি কথা পাতিবলৈ, চাবলৈ কোৰ্টৰ পাৰ্মিশ্যন ল'ব লগা হৈছে। এয়াই মোৰ জীৱন। কথাবোৰ তোমাৰ দৃষ্টিকোণৰ পৰা চাবলৈ গ'লে শুদ্ধাই, তোমাৰ কথাবোৰ মই নভবা নহয়। এই যে দহংকাৰে কেনেকৈ ইজনে আনজন আত্মীয়ক আঁতৰ কৰিছে চোৱাচোন। যি কৰা কৰা, মইনো আৰু কি কওঁ। নিজৰ ঘৰখনৰ মানুহবোৰ, আত্মীয়বোৰ সুখত থাকিলে মই অন্ততঃ সুখত থাকিলোহেঁতেন। তাকেই কৰিবলৈ বাৰে বাৰে চেষ্টা কৰি তোমাৰ ওচৰলৈ আহোঁ, কিন্তু লাভ হৈছে জানো? যি ভাল দেখা কৰা। চিন্তা নকৰিব, আশীৰ্বাদ কৰক এইবাৰ যাতে আপোনাৰ আৰু মোৰ আশা পূৰণ হয়। কেনেকৈ? চাওঁচোন এইবাৰ কিবা এটা কৰিব পাৰোঁ নেকি। আপুনি এতিয়া মোৰ ওচৰত এনেকৈ থাকিলে নহ'ব, বিহু বুলি ঘৰখনত মানুহ থাকিব লাগে। কিন্তু তুমি যে ঘৰৰ মানুহজনী হৈ বাহিৰত আছা। মোৰ কথা বেলেগ, কিন্তু আপুনি নাথাকিলে নহ'ব নহয়, বিহু বুলি ঘৰখনত কিমান মানুহ আহিব? আৰু এইখিনি সময়ত আপুনি মোৰ ওচৰত এনেকৈ থকাটো শুনিবলৈও বেয়া হয় দিয়কচোন। দৈ লৈ আহিছে একদম খাটি মোহৰ দৈ। লোকেল মাছ ডাঙৰ ডাঙৰকৈ পিচ কৰি লৈ আহিছো, লগতে হাঁহ মাংস আৰু জহা কোমোৰা এটাও লৈ আহিছো। তইনো ইমানখিনি বজাৰ কিয় কৰি আনিব লাগে? ৱা, অ ভোগালী বিহু, ভোগ কৰিব লাগে, নাখালে কেনেকৈ হ'ব? কি হ'ল, তেখেত নাহিল যে কিয়? মইতো তেখেতক আহিবলৈ লগ ধৰিছিলোঁ, মানে কালি বজাৰ কৰি থাকোঁতে ৰাতি 10 বাজিল। ছাৰ ইমান ৰাতি আহিবলৈ ভাল নাপালে, পিছত কেতিয়াবা আহিম বুলি কৈছে। আৰে পল্লৱৰ লগত অকল মোৰেই চিনাকি নহয় নহয়, মৃত্তিকৰো চিনাকি। মানে মোৰ এক্সিডেণ্টৰ সময়ত মৃত্তিক আৰু ৰুণঝুন মোৰ লগত আছিল, তেতিয়া মৃত্তিকে পল্লৱক লগ পাইছিল, মৃত্তিকে লগ পাইছে যেতিয়া ৰুণঝুনেও লগ পাইছে। ৰুণঝুনেও লগ পাইছে।